না সেটো পাগল হব না সেটো পাগল হব মোৰ জেউতা মই নাই মজা কাটিলো খেলা জুবিনদাৰ নামত কোনোবাই কেছ দিছে এইবিলাক কৰিব নাপায় জুবিনদাৰ তুলনাত মই বহুত সৰু গতিকে যিসকলে এইবিলাক লৈ লাগি আছে তেওঁলোকে এইবিলাক কৰিব নাপায় কাৰণ মই জুবিনদাৰ এডাল নুমো হ'ব নোৱাৰোঁ এই মন্তব্য জুবিন গাৰ্গৰ ডাই হাৰ্ট ফেন মাধৱ বৰাৰ ইয়াৰ পৰাই বুজিব পাৰি মাধৱৰ মানসিক স্তৰ কিমান উন্নত মাধৱে লগতে কয় যে মই জুবিনদাক ভাল পাইছিলোঁ আৰু ভাল পাই যাম দাদাই মোক এটা ইণ্টাৰভিউত পাগল বুলি কৈছিল যিটোক লৈ মই দুখ পাইছিলোঁ কিন্তু দাদাই মোক ভালদৰে পঢ়িবলৈ কৈছে আৰু সকলোবোৰ কথা মোৰ ভালৰ কাৰণে কৈছে সেইবাবেই মই কথাবিলাক ধৰি ৰখা নাই গতিকে আপোনালোকে এইবিলাক নকৰিব দাদাৰ নামত কেছ দিব নালাগে মই মাধৱ বৰা মই সকলোকে এটা কথা ক'বলৈ বিচাৰিছোঁ যিখিনি জুবিনদাৰ কাৰণে লাগি আছে বিতৰ্কত সেইবিলাক কৰিব নাপায় যিহেতু মোতকৈ বহুত ডাঙৰ মানুহ আৰু এইবিলাক কৰিব নাপায় আচলতে আৰু মই জুবিনক ভাল পাওঁ এতিয়াও ভাল পাওঁ সদায় মই ভাল পাই যাম জুবিনৰ কাৰণে এইবিলাক কৰিব নাপায় আচলতে যিখিনি এইবিলাক কৰি আছে এইবিলাক কৰা বন্ধ কৰক কোনোবাই কেছ দিছে জুবিনদাক সেইটো মই বহুত দুখ পাইছোঁ আৰু সেইবিলাক আচলতে কৰিব নাপায় মোতকৈ যিহেতু বহুত ডাঙৰ মানুহ আৰু জুবিনদাৰ মই নুম এডালো ক'ব নোৱাৰোঁ আচলতে এইবিলাক কৰিব নাপায় জুবিনদাই যিটো ইণ্টাৰভিউত মোক পাগল বুলি কৈছিলোঁ আৰু তেতিয়া মই অকণমান দুখ পাইছিলোঁ কান্দিছিলোঁ আৰু যিখিনি মানুহে মোক ছাপোৰ্ট কৰিছে আৰু তুমি ভাগৰি নকৰিবা তুমি কৰি যোৱা আৰু জুবিনাই তোমাক একো বেয়াকৈ কথা কোৱা নাই তোমাক পঢ়িবলৈ কৈছে বহুত ভালৰ কাৰণে কৈছে পঢ়াটো লাগিব আৰু যিখিনিয়ে মোক ছাপোৰ্ট কৰি আছে আৰু বহুত বহুত ধন্যবাদ আগলৈও মোক ছাপোৰ্ট কৰি যাওক আশীৰ্বাদ দিব আৰু মোৰ ভুল হ'বও পাৰে ক'ৰবাত শুধৰাই দিলেই হ'ল আৰু যিখিনি মোক ছাপোৰ্ট কৰিছে বহুত বহুত ধন্যবাদ